আমি এমন বছৰ মোৰ এটা ৰাস্তা পাইছো এই ৰাস্তাটোকো যদি তেওঁলোকে এনেকুৱাই কাম কৰে তেতিয়া মই কৈছিলো আপুনি আছিল বহু কষ্ট হয় যোৱা অহা যোৱা কৰা চাইকেল চলোৱা গাড়ী এইবিলাক যোৱা অহা যোৱা কৰা কষ্ট হয়। তাৰপিছত অলপমান কিবা ৰিপেয়াৰিং কৰিলে দেখোন ভাল হোৱা নাই, এইখিনিত আকৌ এৰি থাকিল। আকৌ যোৱাকালি এই আগৰখিনি দেখিছিলোঁ একেবাৰে ধেনুৰ নিচিনাকৈ ফেট হৈ গৈছিল, একেবাৰে ফাটি গৈছিল গোটাই। আকৌ তাৰ ওপৰতে আকৌ এটা তৰপ মাৰি দিলে, হয়তো ভাল হোৱা নাই কিজানি, সেইকাৰণে এনেকুৱা হৈছে আৰু, বেছি এৰি এৰি গৈছে এতিয়া দুদিনতে। ভাল হ'ব লাগে আৰু, যিহেতু পাব্লিকে অহা যোৱা কৰা পথ, যিহেতু সকলোৰে ভাল হ'ব লাগে। কিমান বছৰৰ মূৰত এই ৰিপেয়াৰিংটো হৈছে মানে? বেছি হৈছে বাইদেউ, তিনি বছৰ হ'ল নেকি, তিনি বছৰমান। তাৰপিছতে ৰিপেয়াৰিং হৈছে, ভাল হোৱা নাই, চকলা চকলা এৰি গৈছে। আৰু একদম ফিনিচিঙো ভাল হোৱা নাই, এইটোতো আৰু বেছিদিন নাথাকিবই চাগে, ছমাহমান পিছত গোটেই এৰিয়ে যাব যেন পাইছোঁ আৰু। আমাৰ আমি দেখি থকা মতে আৰু ইমান ভাল হোৱা নাই বস্তুটো, একেবাৰে বেয়াই হোৱা বুলি ক'ব পাৰি আৰু, ভাল হোৱা নাই। চৰকাৰ আহ্বান জনাওঁ, যিখিনি আমাক কৰি দিয়ে, ৰাইজক যিখিনি কাম কৰি দিয়ে, সেইখিনি যাতে ভালমতে কৰে চৰকাৰে, যাতে সকলো ৰাইজৰ কাৰণে সমানে সমান দৃষ্টি দি সমানভাৱে কামখিনি ভাল ধৰণে কৰি দিয়ক, চবে যাতে দীৰ্ঘদিন লাষ্টিং হয় বস্তুটো, কমদিনীয়া যাতে নহয়, ভাঙি নাযায় বা বেয়া হৈ নাযায়, দীৰ্ঘদিনীয়া হওক। কি হৈছে জানেনে, এইবিলাক তাৰমানে একদম পাতল হৈছে, এইখিনি ফাটি আছিলে আৰু জেগাটো, সেই ফাটি থকা জেগাখিনি তাৰমানে মই কি কৰিলোঁ, তেওঁ এখন লোৱাৰ এখন আহিছিলে, আহোঁতে ক'লোঁ যে তোমালোকে মালিকক ক'বা এইখিনি ভাল কৰি দিয়াৰ কাৰণে, ইমান পাতলকৈ মছলা দিছে, এতিয়াই ফাটিছে, কেইদিন যাব। তাৰপিছত মই এইখিনি উঠাই দিয়াৰ কাৰণে মোক তাৰমানে পিকচাৰ হিচাপে উঠাই লৈ গৈছে আৰু, যে মোক বোলে কিবা শিক্ষা দিব, কি শিক্ষা দিয়ে তেওঁলোকে এনেকুৱা। ৰাস্তাটোতো আমি ইমান বছৰৰ মূৰত পাইছোঁ, অলপতো ভাল হ'ব লাগে ৰাস্তাটো, কমচে কমতো তিনি বছৰ বা চাৰি বছৰ যোৱাৰ কাৰণে তেওঁলোকে কৰিব লাগে, তেওঁলোকেতো দিয়া নাই। বোলে আপোনাৰ এইটো ৰাস্তা এনেকৈ উঠোৱাৰ কাৰণে কি অধিকাৰ আছে বুলি ক'লে আৰু মোক, মই যে কিয় অধিকাৰ নাই, মইতো ৰাইজৰ মানুহ, মই ৰাইজৰ মানুহ, কিয় অধিকাৰ নাই? এই ৰাস্তাটো আমাৰ সেই হেৰি বটিয়ামাৰি চকৰ পৰা আপোনাৰ সেই হেৰিলৈকে গৈছে, ভৱেনৰ ঘৰলৈকে গৈছে আৰু সেইখিনি ৰাস্তা, এইটো বহাই গেলা, এইটো বহাই গেলা ৰাস্তা, এইটো আন্ধেৰিঘাট, খৈৰাবাৰী, টংলা, ওদালগুৰি চব পৰ্যন্ত ওলাই যাব পাৰি আৰু। মছলা কম মাৰিছে আৰু পাতল হৈছে, তেওঁলোকে কৈছে ৰিপেয়াৰিং, ৰিপেয়াৰিং হ'লেতো আমি কমচে কম যদি তিনিটা বছৰ বা চাৰিটা বছৰ যোৱাৰ কাৰণে ৰাস্তাটো বনাব লাগে, সেনেকৈ কৈছিলোঁ আৰু মই। এতিয়া ফাটি গৈছে, ফাটি যাওঁতে তাৰমানে মই কৈছোঁ তেওঁলোকে আহোঁতে দেখুৱাই দিলোঁ আৰু, চাওক কিমানো মছলা মাৰিছা তোমালোকে, ইমান পাতলকৈ কিয় মাৰিছা, আজিয়ে ফাটিছে আৰু যোৱা আৰু এমাহ বা তিনি দুবছৰ বা তিনি বছৰ কেনেকৈ যাব, আজিয়ে যিহেতুকে ফাটিছে, সেনেকৈ ক'লোঁ আৰু। কাৰণ সিহঁতে অলপ ঠিকাদাৰক ফোন কৰিছে, সিহঁতৰ দুজনমান চেলা আছিলে আৰু, ইয়াতে অলপ তেল ঢালিব আহিছিলে, তাৰপিছত তেলখিনি মই থকা সময়ত নাঢালিলে, এতিয়া আকৌ মনে মনে ঢালি থৈ গুচি গ'ল, সেইখিনি আৰু। গতিকে ৰাস্তাটো আমাৰ ভাল হ'ব লাগে, এতিয়া তাৰমানে কি হয়, আমাৰ ৰাস্তাটো ভাল হ'ব লাগে, যোন ঠিকাদাৰে নকৰক, যোন হেৰিয়ে নকৰক, তেওঁলোকে আমাৰ ৰাস্তাটো ভাল কৰিব লাগে, আৰু ভাল কৰাৰ কাৰণে আমি ৰাইজে সেইটো অনুৰোধ জনাইছোঁ তেওঁলোকৰ ওচৰত।